দেহত অব্যাহত মহা লকডাউন। ঘৰত থাকক, সুৰক্ষিত থাকক, বিশ্বক সুৰক্ষিত ৰাখক। আদৰ্শ দেখুৱাই মুম্বাই ছবি জগতৰ শিল্পী। 24 মাৰ্চৰ নিশাৰ পৰা দেশত বলবৎ আছে মহা লকডাউন। লকডাউনত সকলো পক্ষৰ সহযোগিতা কামনা কৰি নিজৰ ঘৰতে থকাৰ আহ্বান জনাইছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। কৰোণাৰ ভয়াৱহতাৰ প্ৰতি বৰ্তমানো উদাসীন একাংশ জনতা। কিন্তু প্ৰধানমন্ত্ৰীৰ আহ্বানৰ প্ৰতি মুম্বাই ছবি জগতৰ শিল্পীসকলৰ সমৰ্থন আশাব্যঞ্জক। একাংশ সাধাৰণ জনতাৰ উদাসীনতাৰ বিপৰীতে বলিউডৰ শিল্পীসকলে সময় অতিবাহিত কৰিছে নিজা ঘৰত। অভিনেত্ৰী কেটৰিনা কাইফে সময় অতিবাহিত কৰিছে ঘৰৰ যাৱতীয় কামত। সোণাক্ষী সিনহাই সময় কটাইছে বিলিয়াৰ্ড খেলি। হিৰোপন্তী ছবিত অপূৰ্ব অভিনয়ৰ স্বাক্ষৰ ৰখা অভিনেত্ৰী কৃতি সেননে কবিতাৰে আহ্বান লকডাউন সফল কৰাৰ বাবে। ভাগ ৰহা হে তু জেসে বক্ত সে আগে নিকল জায়েগা, ভিড় মে গুম হোকর ভি খুদ কো তনহা হি পায়েগা, তো থম জা, ঠহর জা, মেরি পরবাহ কিয়ে বিনা খুশিয়াঁ খরিদনে মে লগা হে, ইয়াদ রখ লকীরে তেরে হাথো মে হে, পর মুঝসে ভি জুড়াই ধাগা হে, কুদরত হু মে কর মে লড় খড়াই, তো এ ধাগা ভি ডুব জায়েগা, হাওয়া পানি মিট্টি কে বিনা তো কেসে জিন্দা রহ পায়েগা, তো থম জা, ঠহর জা। অভিনেতা রাজকুমারে সময় কটাইছে ভিডিও গেম খেলি। সিদ্ধার্থ মালহোত্রা, কার্তিক আর্যন ব্যস্ত খাদ্য প্রস্তুতকরণত। আনহাতে অভিনেত্রী প্রীতি জিন্টায় পরিচর্যা করেছে মাতৃর। অভিনেতা অনুপম খেৰ আৰু অনিল কাপুৰে ধেমালিৰ ৰস দিছে জনতাক। প্ৰতিবেশী অনুপমক নিজৰ ঘৰলৈ আহিবলৈ বাধা দিছে অনিল কাপুৰে। গীত গুণগুণাই আনন্দ লৈছে অনিল কাপুৰে। হ্যাঁ স্যার, কব মেরে কাছে ওয়াপিস কব আয়ে? হাউ ইজ ইন্ডিয়া ট্রিটিং ইউ? হ্যাঁ, কান্ট হিয়ার ইউ। ইউ क्या कह रहे हैं यार? सुनीता नहीं आने देगी तेरे को अंदर? हाँ, मगर हमारा प्यार तेरे घर के सामने एक घर बनाऊंगा तेरे घर के सामने। সকলো শ্বুটিং, সকলো ইভেন্ট বাতিল কৰিছে সুপারস্টার সলমান খানে। পেনাভেল ফার্ম হাউসত সলমান খানে সময় কটাইছে ভাগিন আহিল আৰু আয়তৰ সৈতে। বৰুণ ধাৱন ব্যস্ত শৰীৰ চৰ্চাত। জেকুলিন ফাৰ্নাণ্ডেজে সময় কটাইছে পিয়ানো শিকি। অভিনেতা আয়ুষ্মান খুৰানাই আহ্বান জনাইছে ঘৰত থকাৰ। দুনিয়া ৱালো, দো লোগো কো কভি মত ৰোকনা, এক দুনিয়া কে সামনে দোহৰি হোকৰ হস্তি হুই স্ত্ৰী কো, দূসৰা বিলখ বিলখ কৰ ৰোতে হুৱে আদমী কো। ये उस सहजता के दुर्लभ दृश्य हैं जिसका दम घोट दिया गया है। सेकेंड वन इज ऑल्सो वेरी सिमिलर। सुनो लड़की, किसी पुरुष को बेहद चाहती हो तो एक काम जरूर करना, उसे अपने सामने फूट फूट कर रोने की सहजता देना। ऑन द ब्यूटिफुल व्हाट यू थिंक आर इन द ब्यूटिफुल। পৰিয়ালৰ পৰা সাধাৰণতে দূৰত থকা বলিউড শিল্পীসকলক লকডাউনে সুবিধা দিছে পৰিয়ালৰ ওচৰত থকাৰ। প্ৰধানমন্ত্ৰীৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই পৰিয়াল, সমাজ, দেশ আৰু বিশ্বক সুৰক্ষিত ৰখাৰ স্বাৰ্থত বলিউডৰ চেলিব্ৰিটিসকলে প্ৰদৰ্শন কৰিছে এক আদৰ্শৰ। হম অকসৰ কহতে হে কাশ হমাৰে পাছ বক্ত হোতা হমাৰে বচ্চোঁ কে সাথ বেঠনে কা, হমাৰে মা বাপ কে সাথ বেঠনে কা, অৰ হমে হমেশা সোচতে হে কি কাশ ইয়ে হোতা, আই উইশ আই হ্যাড দ্য টাইম এন্ড দেয়ার ওয়াজ নথিং এলস ফর আস টু ডু, কাশ হমাৰে পাছ কুছ নেহি হোতা কৰনে কে লিয়ে, আব হমাৰে পাছ ইয়ে বক্ত হে অৰ ওয়াজহ ভি হে, তো গাইজ প্লিজ প্লিজ ডোন্ট গো আউট অফ ইয়োর হাউস টুমারো, জেসে আপনে কহা জেসে জেসে হমাৰে প্রাইম মিনিস্টার নে কহা হে, হমাৰে দেশ কে লিয়ে, আপনে লিয়ে, আপনে মা বাপ কে লিয়ে, আপনে বচ্চোঁ কে লিয়ে, সব কে লিয়ে প্লিজ ঘর কে অন্দর রহিয়ে, অর জিতনা হো সকে আপনে হাত সাবুন সে ধোইয়ে, হ্যান্ড স্যানিটাইজার ইউজ কিজিয়ে, অর দ্যাটস ইট।
नेशनल डेस्क असम टॉक्स।